ঘর নোখোৱা কে আছিল নেকি হ্যাঁ মানে এই দুই মাহ মান লকডাউনৰ কেইটামান দিন যে দিছিলে সেইকেইটা দিন খাব পাৰিছিলোঁ এতিয়া যে পুৰা মাছলৈ দিলে তেতিয়া নেকি আমি খাব নোৱাৰিম আৰু খুজিব যাব লাগিব আৰু কি আনিলা তুমি মই চাউল আনিলোঁ ক'ৰ পৰা মন্দিৰৰ পৰা খুজি খুজি আনিলোঁ মন্দিৰৰ পৰা খুজি খুজি কোন মন্দিৰত শুক্লেশ্বৰ মন্দিৰ শুক্লেশ্বৰ মন্দিৰ ঘৰত কোন কোন আছে তুমি মোৰ মা আৰু সৰু ভণ্টি এটা আৰু মই মা সৰু ভণ্টি আৰু তুমি অঁ খোৱা বোৱা দিগদাৰ হৈছে ঘৰ মালিক তুই ক'ত থাকা মই সচলত থাকোঁ বেংক অফ ইণ্ডিয়া চেন্নাই